नमस्कार घगामरा खंड प्राथमिक स्वास्थ्य केन्द्र उद्योग दि ग्लोबल फंड सहयोग मेलेरिया निर्मूलकरण देहारकुचित एल एल आई एन वितरण कार्यसूची उक्त कार्यसूची अनुषान उपस्थित प्रदीप हालय देवेन बर्मन डॉक्टर हेमेन शर्मा परागज्योति भूयार लगते आशाकर्मी पिंकी दास सह हिताधिकारी सकल नलबारी जिला घगरापारा खंड प्राथमिक स्वास्थ्य केन्द्र उद्योग दि ग्लोबल फंड सहयोग मेलेरिया निर्मूलकरण खंड तो अधीन देहारकुचि गाँव दुशार मजद एल एल आई एन आठुआ वितरण सानेकुचि राज्य चिकित्सालय अंतर्गत विभिन्न गाँव आठुआ वितरण करते आज देहारकुचि गाँव हितधिकारी मजद एकोटा परियालर दुखनको एल एल आई एन वितरण कर देहारकुचि प्राथमिक विद्यालय अनुषित हुआ वितरण अनुषान नलबारी जिला मेलेरिया विषया प्रदीप हालय जिला मेलेरिया सहकारी विषया देवेन बर्मन सानेकुचि राज्य चिकित्सालय चिकित्सक डॉक्टर हेमेन शर्मा एम पी डब्ल्यूर परागज्योति भूया बी एच डब्ल्यू दिलीप भराली भैक्सिनेटर हितेश्वर भूया एल टी मिन्टू कलिता एम टी एस विकास बर्मन आशाकर्मी पिंकी दासर लगते हिताधिकारी सकल उपस्थित थाके देहारकुचि प्राथमिक विद्यालय আপোনালোকে ইয়াতে আঠুয়া বিতৰণ কৰিছে কক্সন কোড কেনে কই আপোনালোকে এই আঠুয়া বিতৰণ কৰি আছে বা কিয় সহযোগত বাইৰ উদ্দেশ্যটো কি আসলতে এই যে আমাৰ দীৰ্ঘমেদি আঠুয়া কোষযুক্ত আঠুয়া কালালায়ন এই আঠুয়াখিনি আসলতে আমাক দিছে গ্লোবেল ফান্ডে ভাৰত চৰকাৰৰ জৰিয়তে মেলেৰিয়া নিয়ন্ত্ৰণৰ কাৰণে আমি মেলেৰিয়া প্ৰৱণতা এলেকা আমি চিনাক্ত কৰিছোঁ আৰু এই এলেকাৰ সমূহত আমি এই আঠুৱা বিতৰণ কৰিছোঁ খগ্ৰাপাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনত আমি পাঁচটা সাব চেণ্টাৰত এই আঠুৱা বিতৰণ কৰিছোঁ আৰু এই আঠুৱাৰে আমি মুঠ আঠাইছখন গাঁও সামৰি লৈছোঁ আজি আমাৰ দেহাৰগুচি গাঁৱত এই আঠুৱা বিতৰণ চলি আছে যোৱাকালি আমি বৰগাছা গাঁৱত 285 ঘৰ হিতাধিকাৰীক এই আঁঠুৱা আমি বিতৰণ কৰিছোঁ এইটো আমাৰ আপোনালোকৰ খগ্ৰাপাৰ শিক্ষা আপোনাৰ স্বাস্থ্য কেন্দ্ৰৰ অধীনত যিমান গাঁও আছে সকলোৱে পাব নেকি এইটো আচলতে সকলোৱে নাপায় আমি 28খন গাঁও এই আঁঠুৱাৰ কাৰণে চিনাক্ত কৰিছোঁ য'ত 3 বছৰ বা 5 বছৰ আগৰ পৰা মেলেৰিয়াৰ প্ৰৱণতা আছিলে আমাৰ এই দীৰ্ঘমেদী আঁঠুৱা আমি 16 চনত দিছিলোঁ এতিয়া আৰু আমি খগ্ৰাপাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ আণ্ডাৰত আমি 28খন ভিলেজ ধৰিছোঁ এই 28খন ভিলেজৰ গোটেই পৰিয়ালৰ এইটো ধনী দুখীয়াৰ কোনো কথা নাই এই লং লাষ্টিং বেডনেট যিটো আমাৰ দীৰ্ঘমেদী আঁঠুৱা সকলো পৰিয়ালে দুখনকৈ পাব আপোনাৰ স্বাস্থ্য কেন্দ্ৰৰ আণ্ডাৰত কিমানখন গাঁৱে বৰ্তমানলৈকে পাবলৈ সক্ষম হৈছে সানেগুচি ৰাজ্যিক চিকিৎসালয়ৰ অধীনত এতিয়ালৈ আজি 7 নম্বৰ গাঁও এখন চলি আছে আমাৰ টোটেল গাঁও 8খন কভাৰ কৰা হৈছে আৰু অহাকালি আমি উত্তৰকুচিত এই কাৰ্যসূচীটো ল'ম টোটেল কিমানখন গাঁও টোটেল 8খন গাঁও প্ৰত্যেক ঘৰ মানুহে 8খন গাঁৱৰ 8খন গাঁৱৰ 25 ঘৰ মানুহে দুখনকৈ আঁঠুৱা পাইছে ধন্যবাদ আজি দেহাৰগুচি প্ৰাথমিক বিদ্যালয়ত আপোনালোকে ইয়াত